নমস্কাৰ পুনৰ স্বাগতম জনাইছো জব ইন আসাম চেনেলটোলৈ মই দীপক দত্তই আজিও পুনৰ আপোনালোকৰ বাবে লৈছো আজি দিনটো লোৱা সকলো ধৰণৰ প্ৰাইভেট চাকৰি খবৰ অসমৰ প্ৰায় জেগাত আপোনালোকে ভেকেন্সি পাব কোৱালিফিকেশ্যনৰ ক্ষেত্ৰতো আপোনালোকে 8 পাছৰ পৰা মাষ্টাৰ ডিগ্ৰীলৈকে পাব দৰমহা 10,000 to 45,000 দিয়া আছে মেল ফিমেল ফ্ৰেছাৰ্ছ এক্সপিৰিয়েন্স সকলো কেণ্ডিডেট সকলে আবেদন কৰিব পাৰিব ইয়াৰ বাবে আপোনালোকৰ ডাইৰেক্ট জইনিং আছে ৱৰ্কিং ইণ্টাৰভিউ আছে সকলো ধৰণৰ প্ৰাইভেট জব ভেকেন্সি পাব গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব লগতে বান্ধৱীসকল অসমৰ লগতে ভাৰতত লোৱা সকলো ধৰণৰ প্ৰাইভেট চাকৰি গভৰ্ণমেণ্ট চাকৰি খবৰসমূহ পোনপ্ৰথমে পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব আৰু চোৱাৰ শেষত বন্ধুবৰ্গৰ ফেমিলি ৰিলেটিভৰ লগত ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব সো আজি আপোনালোকৰ প্ৰথম পদটো ভেকেন্সি আহি পৰিছে উদালগুৰি এটা টি ফেক্টৰীৰ পৰা য'ত নেকি আপোনালোকৰ বহুত ষ্টাফৰ বাবে ভেকেন্সি আহি পৰিছে সো উদালগুৰিবাসীসকলৰ বাবে খুব ভাল খবৰ প্ৰথম পোষ্টটো আপোনালোকৰ ভেকেন্সি আহিছে ৰিকুৱেড ফৰ এ ফেক্টৰী ষ্টাফ আপোনালোকক বিচৰা হৈছে ইয়াতে কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত আপোনালোকে 12 পাছ হ'লে আবেদন কৰিব পাৰিব বহুত ফ্ৰেছাৰ্ছ আৰু এক্সপিৰিয়েন্স দুইটা আবেদন কৰিব পাৰিব মেল ফিমেল দুইটাই হ'ব লগতে 2 নম্বৰতে আপোনালোকৰ পদ ভেকেন্সি আছে ওৱান বোৰ্ড লিভ টি মেনেজাৰ আছে য'ত নেকি মেনেজাৰ আৰু এছিষ্টেণ্ট মেনেজাৰ দুইটাই পদৰ বাবে ভেকেন্সি আছে কিন্তু ইয়াতে আপোনালোকৰ 7 to 15 years এক্সপিৰিয়েন্স বিচৰা হৈছে নেক্সট 3 নম্বৰতে আছে আপোনালোকৰ ইলেক্ট্ৰিচিয়ানৰ বাবে ভেকেন্সি আছে কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত ITI পাছ উইথ 10 years এক্সপিৰিয়েন্স বিচৰা হৈছে পদটোৰ বাবে 4 নম্বৰতে আপোনালোকৰ একাউণ্টেণ্টৰ ভেকেন্সি আছে কোৱালিফিকেশ্যন BCom উইথ 5 years এক্সপিৰিয়েন্স বিচৰা হৈছে 5 নম্বৰতে আপোনালোকৰ এটা ফিটাৰৰ বাবে ভেকেন্সি আছে ইয়াতো আপোনালোকৰ কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত ITI ডিগ্ৰী উইথ 10 years এক্সপিৰিয়েন্স বিচৰা হৈছে দৰমহা আপোনালোকৰ মেনশ্যন কৰা নাই নেগচিয়েবল দিয়া আছে এই পদখিনিৰ বাবে যদিহে আপোনালোকে ইণ্টাৰেষ্টেড হয় ইলিজিবল হয় তলত যিটো আপোনালোকক জিমেইল আইডি দিয়া আছে জিমেইল আইডিটোত আপোনালোকৰ বায়োডাটা বা ৰিজিউম এখন চেণ্ড কৰিব পাৰিব আপোনালোকৰ জিমেইল আইডিটো হৈছে sonajuriteallp@gmail.com এই gmail.com-টোতে আপোনালোকৰ বায়োডাটা বা ৰিজিউম এখন আপোনালোকে চেণ্ড কৰিব পাৰিব আপোনালোকৰ নেক্সট পদটো ভেকেন্সি আহিছে 3 ষ্টাৰ হোটেল টু 5 ষ্টাৰ হোটেল ভেকেন্সি অল ডিপাৰ্টমেণ্টত GS ৰ কাৰণে ভেকেন্সি আছে অৰ্থাৎ গ্ৰেজুৱেট ছাৰ্ভিচ এছ'চিয়েটৰ কাৰণে ভেকেন্সি আছে দৰমহা আপোনালোকৰ 12,000 প্লাছ PF ESI আছে কোৱালিফিকেশ্যন 12 পাছ উইথ হোটেল মেনেজমেণ্ট বা এভিয়েশ্যন মেনেজমেণ্ট বেকগ্ৰাউণ্ড হ'ব লাগিব মেল ফিমেল ফ্ৰেছাৰ্ছ এক্সপিৰিয়েন্স সকলোৱে আবেদন কৰিব পাৰিব জব লোকেশ্যন অল অভাৰ ইণ্ডিয়া আছে চ' পদটোৰ বাবে যদি কোনোবা ইণ্টাৰেষ্টেড কেণ্ডিডেট থাকে তলত আপোনালোকক যিটো হোৱাটছআপ নাম্বাৰ দিছোঁ তাতে আপোনালোকৰ CV বা ৰিজিউম এখন চেণ্ড কৰিব পাৰিব আপোনালোকৰ নেক্সট পদটো ভেকেন্সি আহি পৰিছিল গুৱাহাটী শ্বপিং মহলৰ বাবে ভেকেন্সি আছে য'ত নেকি চেলছ ডিপাৰ্টমেণ্টৰ ভেকেন্সি আছে ষ্ট'ৰ ডিপাৰ্টমেণ্টৰ ভেকেন্সি আছে দৰমহা আপোনালোকৰ 10,000 প্লাছ উইথ PF ESI আপোনালোকৰ ভেকেন্সি আছে ইয়াতে PF হ'ব লাগিছিলে PF ESI আছে ৱৰ্কিং ইণ্টাৰভিউ হ'ব চ' তলত যিটো আপোনালোকক কণ্টেক্ট নাম্বাৰ দিছোঁ কণ্টেক্ট নাম্বাৰ দুটাতে কল কৰি আপোনালোকে যোগাযোগ কৰি ল'ব আপোনালোকৰ বৰ্তমান ভেকেন্সি ওলাইছে বিশাল ট্ৰেণ্ডছ আৰু বিগ বজাৰ আপোনালোকৰ গুৱাহাটী লোকেশ্যনৰ বাবে ভেকেন্সি আছে গতিকে আজি তলত দুটা কণ্টেক্ট নাম্বাৰ দিয়া আছে তাতে আপোনালোকে ফোন কৰি বাকী ডিটেইলছসমূহ লৈ ল'ব নেক্সট আপোনালোকৰ ভেকেন্সি আছিলে ওৱেৰহাউছৰ কাৰণে আছে য'ত নেকি আপোনালোকৰ প্ৰায় 50টা পদৰ বাবে ভেকেন্সি আছে আপোনালোকৰ নেম অফ দ্য পোষ্ট দিয়া আছে পেকেজিঙৰ বাবে আছে স্কেনিং আছে লগতে লেভেলিঙৰ বাবে আপোনালোকৰ জব ভেকেন্সি আছে কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত ইয়াতে আপোনালোকৰ 9 পাছৰ পৰা গ্ৰেজুৱেট পাছৰ বাবে গ্ৰেজুৱেট পাছৰলৈকে আবেদন কৰিব পাৰিব দৰমহা আপোনালোকৰ ইয়াতে 12,000 দি আছে প্ৰতিমাহে 8 ঘণ্টা আপোনালোকৰ ডিউটি হ'ব ফুডিং এণ্ড লজিং কিন্তু তাৰ কোম্পানীৰ পৰা প্ৰভাইড কৰা নহয় ফুডিং এণ্ড লজিং আপোনালোকৰ নিজৰ হ'ব চ' পদখিনিৰ বাবে যদি কোনোবা আবেদন কৰিব বিচাৰে তলত আপোনালোকক দুটাকৈ কণ্টেক্ট নাম্বাৰ দিছোঁ কণ্টেক্ট নাম্বাৰটোতে আপোনালোকে ফোন কৰি বাকী ডিটেইলছসমূহ লৈ ল'ব অৰ্থাৎ আপোনালোকে কণ্টেক্ট নাম্বাৰটোতে ফোন কৰি বাকী আপোনালোকৰ জইনিং প্ৰচেছবিলাক কেনেকুৱা কি হ'ব সম্পূৰ্ণ ডিটেইলছবিলাক জানি ল'ব পাৰিব নেক্সট আপোনালোকৰ এখন 3 ষ্টাৰ হোটেল নগাঁৱৰ পৰা ভেকেন্সি আহি পৰিছিল হাউচকিপিং ছুপাৰভাইজাৰ এটা ভেকেন্সি আছে য'ত নেকি আপোনালোকৰ দৰমহা 12,000 to 16,000 ভিতৰত হ'ব নাম্বাৰ 1 পদটোৰ বাবে হাউচকিপিং বয়ৰ দুটা ভেকেন্সি আছিল লগতে এটা ইণ্ডিয়ান কুক আৰু বাৰটেণ্ডাৰ বাবে ভেকেন্সি আছে দৰমহা আপোনালোকৰ 12 to 18,000 দিয়া আছে প্ৰতিমাহে এক্সপিৰিয়েন্সৰ ক্ষেত্ৰত 3 বছৰৰ পৰা 10 বছৰ আপোনালোকৰ এক্সপিৰিয়েন্স হ'ব লাগিব চ' পদকেইটাৰ বাবে যদি কোনোবা ইণ্টাৰেষ্টেড হয় ইলিজিবল হয় তলত আপোনালোকক হোৱাটছআপ নাম্বাৰ দিয়া আছে তাতে আপোনালোকৰ বায়োডাটা বা ৰিজিউম এখন চেণ্ড কৰিব পাৰিব নেক্সট আপোনালোকৰ ভেকেন্সি আহি পৰিছিলে জব ভেকেন্সি এটা 3 ষ্টাৰ হোটেল ইন ডিব্ৰুগড়ৰ পৰা ইয়াত আপোনালোকৰ GSA ভেকেন্সি আছে অৰ্থাৎ আপোনালোকৰ গেষ্ট ছাৰ্ভিচ এছ'চিয়েটৰ বাবে ভেকেন্সি আছে কোৱালিফিকেশ্যন 10 পাছ HS বিচাৰিছে আপোনালোকৰ পোনপ্ৰথমে 3 মান্থৰ কাৰণে 3 মাহৰ কাৰণে আপোনালোকৰ ট্ৰেইনিং হ'ব য'ত নেকি ট্ৰেইনিং পিৰিয়ডত আপোনালোকক সম্পূৰ্ণ শিকোৱা হ'ব তাতে আপোনালোকৰ অন দ্য ট্ৰেইনিং পিৰিয়ড আপোনালোকৰ 6,000 দৰমহা দিব লগতে ফুডিং এণ্ড লজিং ফ্ৰী থাকিব ইয়াতে আপোনালোকৰ ডাইৰেক্ট জইনিং হ'ব কোৱালিফিকেশ্যন আপোনালোকৰ 10 পাছ HS পাছ হ'লে হ'ব চ' পদটোৰ বাবে যদি কোনোবা
কোনোবা ইণ্টাৰেষ্টেড এণ্ড এলিজিবল থাকে যদি আপোনালোকে বিচাৰিছে IT অৰ্থাৎ 3 মাহ ট্ৰেইনিং কৰিব বিচাৰে ট্ৰেইনিং কৰাৰ পিছত আপোনালোকৰ দৰমহা ইনক্ৰিজ কৰা হ'ব 8 to 10,000 লৈকে সো পদখিনিৰ বাবে যদি কোনোবা ইণ্টাৰেষ্টেড থাকে তলত আপোনালোকক কন্টেক্ট নাম্বাৰ দিয়া আছে তাতে আপোনালোকে বায়োডাটা বা ৰিজিউমেখন সেন্ড কৰিব পাৰিব কন্টেক্ট নাম্বাৰটো হৈছে 93954333 ইয়াতে 489 হ'ব লাগে সৰি ইয়াতে আপোনালোকৰ এটা ডিজিট থাকি গৈছে 93954333 পিছত আপোনালোকৰ 489 হ'ব সো এই কন্টেক্ট নাম্বাৰটোতে আপোনালোকে ফোন কৰি বাকি ডিটেইলছসমূহ লৈ ল'ব আপোনালোকৰ নেক্সট পদটো পুনৰ 3 ষ্টাৰ টু 5 ষ্টাৰ হোটেলৰ কাৰণে ভেকেন্সি আহি পৰিছিল আপোনালোকৰ প্ৰথম পদটো ভেকেন্সি আছে এটা ফিমেলছ কেণ্ডিডেট বিষয় হৈছে সুপাৰভাইজাৰ ফৰ অল ডিপাৰ্টমেণ্ট এণ্ড 3 ষ্টাৰ হোটেল জব লোকেশ্যন আপোনালোকৰ গুৱাহাটী হ'ব কোৱালিফিকেশ্যন ACS পাছ অৰ্থাৎ আপোনালোকৰ হাই সেকেন্ডাৰী পাছ লগতে গ্ৰেজুৱেশ্যন পাছ ডিজায়াৰেবল দি আছে আপোনালোকৰ হোটেল মেনেজমেণ্ট বা এভিয়েশ্যন মেনেজমেণ্ট লগতে কমচে কম মিনিমাম 2 years প্লাছ আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব হোটেল ইণ্ডাষ্ট্ৰীত লগতে আপোনালোকৰ ফ্লুৱেণ্ট ইন ইংলিছ ইণ্ডিয়ান আছামিজ হ'ব লাগিব এই পদটোৰ বাবে আপোনালোকৰ দৰমহা দি আছে 18,000 to 20,000 প্ৰতি মাহে নেক্সট আপোনালোকৰ ৰিসেপশনিষ্টৰ বাবে ভেকেন্সি আছে কোৱালিফিকেশ্যন আপোনালোকৰ ACS বা গ্ৰেজুৱেশ্যন পাছ হ'লে হ'ব স্মাৰ্ট লুকিং ফ্লুৱেণ্ট ইংলিছ ইণ্ডিয়ান আছামিজ বিষয় হৈছে দৰমহা আপোনালোকৰ 10,000 to 12,000 দিয়া হ'ব সো পদকেইটাৰ বাবে যদি কোনোবা ইণ্টাৰেষ্টেড থাকে তলত আপোনালোকক WhatsApp নাম্বাৰ দিছোঁ তাতে আপোনালোকে বায়োডাটা ৰিজিউমে CVখন সেন্ড কৰিব পাৰিব নেক্সট আপোনালোকৰ পদখিনি ভেকেন্সি আহিছিল ৰিকুৱাৰ্ড ফৰ ডিষ্ট্ৰিক্ট ৱাইজ বিজনেছ ডেভেলপমেণ্ট মেনেজাৰৰ কাৰণে আপোনালোকৰ ভেকেন্সি আছে বিজনেছ ডেভেলপমেণ্ট মেনেজাৰ বাবে ভেকেন্সি আছে ইণ্টাৰনেশ্যনেল কোৰিয়াৰ কোম্পানীৰ পৰা কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত আপোনালোকক ইয়াতে দিছে গ্ৰেজুৱেশ্যন উইথ এক্সপিৰিয়েঞ্চ বিষয় হৈছে দৰমহা আপোনালোকৰ 25,000 to 40,000 দিয়া হ'ব প্ৰতি মাহে সো পদটোৰ বাবে যদি কোনোবা ইণ্টাৰেষ্টেড হয় এলিজিবল হয় তলত আপোনালোকক জিমেইল ID দিয়া আছে তাতে আপোনালোকৰ ৰিজিউমে বা CVখন বনাই আপোনালোকে সেন্ড কৰিব পাৰিব আপোনালোকৰ নেক্সট পদ কিটা ভেকেন্সি আহি পৰিছিল আৰ্জেণ্টলি ৰিকুৱেৰ্ড ফৰ এক্সপিৰিয়েঞ্চ টেলি একাউণ্টেণ্ট মেল বিষয় হৈছে অনলি মেল কেণ্ডিডেট ইন চাটাবাৰী গুৱাহাটী হাভিং এ নলেজ অফ GST TDS TCS ইনকম টেক্স ROC এটচেট্ৰা আপোনালোকৰ এক্সপিৰিয়েঞ্চ অৰ্থাৎ নলেজ প্ৰয়োজন হ'ব মিনিমাম ৱৰ্ক এক্সপিৰিয়েঞ্চ আপোনালোকৰ 3 years ইয়াতে বিষয় হৈছে দৰমহা আপোনালোকৰ 25,000 ইনক্লুডিং অল বেনিফিট সো পদটোৰ বাবে যদি কোনোবা ইণ্টাৰেষ্টেড হয় এলিজিবল হয় যদি আপোনালোকৰ এলিজিবিলিটিখিনি আছে তলত কণ্টেক্ট নাম্বাৰ দিয়া আছে তাতে আপোনালোকে ফোন কৰি যোগাযোগ কৰি ল'ব নেক্সট আপোনালোকৰ ৱাৰ্কিং ইণ্টাৰভিউ আছে এখন ৰাজধানী পাব্লিক স্কুল আপোনালোকৰ সোনাপুৰ কামৰূপ আপোনালোকৰ জব লোকেশ্যন হ'ব ৱাৰ্কিং ইণ্টাৰভিউ হ'ব 28 আগষ্ট 2023 9 AM পৰা ছাবজেক্টবিলাক আছিল আপোনালোকৰ ফিজিক্স কেমেষ্ট্ৰি বায়'লজি হিন্দী আছামিজ এণ্ড কম্পিউটাৰ টিচাৰ বাবে ভেকেন্সি আছে সো পদটোৰ বাবে যদি কোনোবা ইণ্টাৰেষ্টেড হয় এলিজিবল হয় যিখন আপোনালোকৰ স্কুল এড্ৰেছ দিয়া আছে ৰাজধানী পাব্লিক স্কুল নাজিৰখাটি সোনাপুৰ কামৰূপ আছাম ইয়াতে আপোনালোকৰ 28 আগষ্ট 2023 9 AM আপোনালোকে ৱাৰ্কিং ইণ্টাৰভিউ এটেণ্ড কৰিব পাৰিব নেক্সট আপোনালোকৰ ভেকেন্সিখিনি আহি পৰিছিলে ডিব্ৰুগড় এণ্ড গুৱাহাটীৰ পৰা হোণ্ডাৰ ডিলাৰশ্বিপৰ পৰা ভেকেন্সি আহি পৰিছে ইয়াত আপোনালোকৰ পজিশ্যনবিলাক কি ভেকেন্সি আছে তাক মই জনাই দিছোঁ প্ৰথমটো আছে আপোনালোকৰ চেলছ কনচালটেণ্ট ভেকেন্সি আছে মেল ফিমেল দুইটাই আবেদন কৰিব পাৰিব কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত আপোনালোকক ACS বা গ্ৰেজুৱেশ্যন পাছ বিচাৰিছে উইথ হাভিং প্লেজাৰিং পাৰ্চনেলিটি এণ্ড গুড কমিউনিকেশ্যন ইংলিছ বিষয় হৈছে লগতে আপোনালোকৰ 2 wheeler কম্পালচৰি আপোনালোকৰ থাকিব লাগিব নেক্সটটো আছে আপোনালোকৰ শ্ব'ৰুম হোষ্টেছ আছে ফিমেল বিচাৰিছে লগতে আপোনালোকৰ টেলিকলাৰৰ বাবে ভেকেন্সি আছে তাৰ বাবে আপোনালোকক ফিমেল কেণ্ডিডেট বিচৰা হৈছে কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত ACS গ্ৰেজুৱেশ্যন পাছ প্ৰয়োজন হ'ব আপোনালোকৰ লগতে আপোনালোকৰ ডিজায়াৰেবল দি আছে হেভিং এ প্লেজাৰিং পাৰ্চনেলিটি গুড কমিউনিকেশ্যন ইংলিছ উইথ ফ্লুৱেঞ্চি ইংলিছ হিন্দী এণ্ড আছামিজ হ'ব লাগিব জব লোকেশ্যন আপোনালোকৰ ডিব্ৰুগড় এণ্ড গুৱাহাটী দুইটাতে আপোনালোকে ভেকেন্সি পাব সো পদটোৰ বাবে যদি কোনোবা ইণ্টাৰেষ্টেড থাকে আপোনালোকক তলত জিমেইল ID দিয়া আছে তাতে আপোনালোকে বায়োডাটা ৰিজিউমে CV বনাই সেন্ড কৰিব পাৰিব আইডিটো হৈছে আপোনালোকৰ hr@rum honda.co.in আপোনালোকক এইটো যিটো মেইল ID দিয়া আছে তাতে আপোনালোকৰ বায়োডাটা বা ৰিজিউমে এখন বনাই আপোনালোকে সেন্ড কৰিব পাৰিব নেক্সট আপোনালোকৰ টিচাৰ বাবে ভেকেন্সি আছিল আৰ্জেণ্টলি ৰিকুৱেৰ্ড ফৰ এ জিঅ'গ্ৰাফি ইকনমিক্স ফেকাল্টি এট কোচিং ইনষ্টিটিউট এট চিলপুখুৰী গুৱাহাটী সো পদটোৰ বাবে যদি কোনোবা ইণ্টাৰেষ্টেড থাকে তলত আপোনালোকক কণ্টেক্ট নাম্বাৰ দিয়া আছে তাতে আপোনালোকে ফোন কৰি যোগাযোগ কৰি ল'ব আপোনালোকৰ নেক্সট পদটো ভেকেন্সি আহি পৰিছিল এডুকেশ্যন কাউন্সিলৰ বাবে ভেকেন্সি আছে ৰিচেপশ্যনিষ্টৰ বাবে ভেকেন্সি আছে লগতে আপোনালোকৰ য়োগা টিচাৰ ফেকাল্টিছৰ বাবে ভেকেন্সি আছে ক্লাছ 8 to 10 কাৰণে সো পদখিনিৰ বাবে যদি কোনোবা ইণ্টাৰেষ্টেড কেণ্ডিডেট থাকে তলত কণ্টেক্ট নাম্বাৰ দিয়া আছে আপোনালোকে যোগাযোগ কৰি ল'ব নেক্সট আপোনালোকৰ ভেকেন্সিখিনি আহি পৰিছিলে কেন্দ্ৰীয় বিদ্যালয় NSPC গেৰুৱামুখ ধেমাজি আপোনালোকৰ জব লোকেশ্যন হ'ব ৱাৰ্কিং ইণ্টাৰভিউ হ'ব TGT ইংলিছ মেথছ এণ্ড আৰ্ট প্ৰাইমেৰী টিচাৰ কম্পিউটাৰ ইনষ্ট্ৰাক্টৰ ফৰ দ্য কণ্ট্ৰেকচুৱেলৰ কাৰণে হ'ব
session of 2023 to 24 বাবে ইয়াৰ বাবে আপোনালোকৰ 28 আগষ্ট of 2023 9 am পৰা আপোনালোকৰ ৱাকিং ইণ্টাৰভিউ আছে গতিকে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় এলিজিবল হয় আপোনালোকৰ যেটো এড্ৰেছ দিয়া আছে কেন্দ্ৰীয় বিদ্যালয় এনএছপিসি কেৰগামুখ তাতে গৈ আপোনালোকে ৱাকিং ইণ্টাৰভিউ এটেন্ড কৰিব পাৰিব 28 আগষ্ট of 2023 বাকি আৰু ডিটেইলছ জানিব হলে তলত যেটো আপোনালোকক ৱেবসাইট ডিটেইলছ দিয়া আছে তাতে গৈ আপোনালোকে ভিজিট কৰিব পাৰিব Next, আপোনালোকৰ পুনৰ কেন্দ্ৰীয় বিদ্যালয়ৰ পৰা ভেকেন্সি আহি গৈছিল আপোনালোকৰ মিছাকে নগাঁও লোকেশ্যন হ'ব য'ত নেকি ৱাকিং ইণ্টাৰভিউ দিয়া আছে ইয়াত আপোনালোকৰ কন্ট্ৰেকচুৱেল বেচিছ টিচাৰৰ জব ভেকেন্সি হ'ব ইয়াত আপোনালোকৰ ৱাকিং ইণ্টাৰভিউ হ'ব 38 আগষ্ট of 2023 আপোনালোকৰ টাইমিং দিয়া আছে 9 am বিদ্যালয় প্ৰেমাইচিছ অৰ্থাৎ আপোনালোকৰ বিদ্যালয় লোকেশ্যনতে আপোনালোকৰ ৱাকিং ইণ্টাৰভিউ হ'ব পদকেইটা আপোনালোকৰ ভেকেন্সি আছে পিজিটি ফিজিক্স বায়'লজি হিন্দী টিজিটিৰ বাবে আছে আপোনালোকৰ ছ'চিয়েল ষ্টাডিজ মেথছ এণ্ড ছায়েন্সৰ বাবে চ' ৱাকিং ইণ্টাৰভিউ এটেণ্ড কৰিব পাৰিব আপোনালোকে 31 আগষ্ট of 2023 বিদ্যালয় কেম্পাছতে আপোনালোকৰ ৱাকিং ইণ্টাৰভিউ হ'ব আৰু যদি আপোনালোকে কিবা হবিয়েক জানিব বিচাৰে তলত যেটো আপোনালোকৰ ৱেবসাইট দিছো ৱেবসাইটৰ ডিটেইলছটোত গৈ চাব পাৰিব তো আজিৰ ভিডিঅ'টোত এইখিনি আছে আপোনালোকৰ প্ৰাইভেট জবৰ ভেকেন্সি গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ থাকিল আশা কৰোঁ আপোনালোকৰ ভিডিঅ'বিলাক চাই উপকাৰিতা হয় গতিকে আপোনালোকে মোৰ চেনেলটো অতি সোনকালে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব আৰু ওচৰৰ এখন বন্ধুবৰ্গৰ ফেমিলি ৰিলেটিভৰ লগত ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব নাপাহৰিব